আজিৰ এই ভিডিঅ'টোত মই তোমালোকক এটা বহুত ইম্পৰ্টেণ্ট ভাৱ বহলাই লিখা যিটো তোমালোকৰ পৰীক্ষাত প্ৰায় অহা দেখা যায় তুলসীৰ লগত কল্পতৰু আৰু মুক্তি এইটো দিম ইয়াৰ উপৰি মই মোৰ চেনেলত আৰু ইম্পৰ্টেণ্ট ভাৱ বহলাই লিখা আপলোড কৰি থৈছোঁ যাৰ প্লেলিষ্টৰ লিংক মই ডেছক্ৰিপশ্যনৰ কমেণ্টত দি দিম গৈ পেলাই চাব পাৰিবা লগতে তোমালোকক যদি PDF নোটছ লাগে ইম্পৰ্টেণ্ট ভাৱ বহলাই লিখাবোৰ সেইবোৰো মই তোমালোকৰ ডেছক্ৰিপশ্যনৰ কমেণ্টত লিংক দি দিম চাবগৈ পাৰিবা লগতে মোক হোৱাটছআপ আৰু ইনষ্টাগ্ৰাম চেনেলৰ লিংক থাকিব গৈ ফ'ল' কৰি দিবা আজি এইটো চাওঁ ব'লা এই ভাৱ বহলাই লিখাটো আহিলে উত্তৰ এনেকৈ লিখিবা তুলসীক পবিত্ৰ জ্ঞান কৰা হয় সেয়েহে পূজা পাৰ্বণ সকলোতে তুলসী ব্যৱহাৰ কৰা হয় গতিকে যজ্ঞ পূজা সেৱা আদিত লাগি তুলসীৰ মুক্তি লাভ হয় কিন্তু কলপটুৱা পবিত্ৰ বস্তু নহয় পবিত্ৰ অনুষ্ঠানত তুলসী থবৰ বাবে কলপটুৱাৰে নিৰ্মিত ডুঙা তৈয়াৰ কৰা হয় পূজা পাৰ্বণত পবিত্ৰ তুলসীৰ স্পৰ্শত কলপটুৱায়ো পবিত্ৰ হৈ মুক্তি লাভ কৰে উক্ত ফগৰা যোজনাটিত কোৱা হৈছে যে যি লোক পবিত্ৰ তেওঁ আনকো পবিত্ৰ কৰে গতিকে সদায় সৎ ব্যক্তিৰ সংগ লোৱা উচিত সো এইটোৱে আছিল আজিৰ ভাৱ বহলাই লিখাটো আশা কৰোঁ তোমালোকৰ ভিডিঅ'টো ভাল লাগিল যদি ভাল লাগিল ভিডিঅ'টো এটা লাইক কৰি দিবা বাই বাই